গৰম পৰিছে, গৰমৰ ফলত মানুহটো বাদে দিছোঁ, মানুহ যিসকল শ্ৰমিকসকল আছে, দিন হাজিৰা কৰা শ্ৰমিকসকল আছে, তেওঁলোকে গৰমৰ কাৰণে কাম কৰিবলৈও পৰা নাই, তেওঁলোকে গছৰ তলত থাকিবলগীয়া হৈছে, আৰু যি গৰমৰ মানে উচ্চ যিটো চলি আছে সেই গৰমৰ ফলত জীৱ জন্তুৰ যিসকল খাদ্য সংকট খাদ্যৰ সন্ধানত তেওঁলোকে বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে, কিন্তু তেওঁলোকে থাকিব পৰা নাই গৰমৰ ফলত, তেওঁলোকে আচলতে ভালধৰণে তেওঁলোকে গা ধুব বিচাৰিছে, কিন্তু ঠাণ্ডা ল'ব বিচাৰিছে, কিন্তু এতিয়া দেখিছোঁ যে পানীৰ তেওঁলোকৰ মানে য'ত পানী বিচাৰিছে সেই জেগাত পানী নাপায় মানে কি কৰিছে, তেওঁলোকে সৰু সৰু পুখুৰীবিলাকৰ পৰাও মানে চটপটাই ফুৰিছে মানে গৰমৰ কাৰণে, তাৰমানে গা ধুবলৈও তেওঁলোকে এটা স্থান পোৱা নাই, আৰু এনেকৈ সৰু সুৰা পুখুৰীত গৰমৰ ফলত তেওঁলোকে মানে গা ধোৱা যেন মানে আমি পৰিলক্ষিত হৈছে, তেওঁলোকে ঠাণ্ডা বিচাৰি তাৰমানে কিবা হৈছে মানে হাবাথুৰি এটা নান্দনিক দৃশ্য ন একটা নান্দনিক দৃশ্য মানে তাৰমানে গৰমৰ ফলতে এইটো হৈছে, বৃহৎ গৰম, আৰু এই গৰমৰ ফলত হাতী আচলতে যি বনাঞ্চলৰ পৰা জনাঞ্চললৈ আহিছে, জনাঞ্চলতো পানীৰ অভাৱ তেওঁলোকৰ তাত, তেওঁলোকে গাও ধুব পৰা নাই, আৰু গৰমৰ যিটো নেকি উচ্চ যিটো তাপ সেই তাপৰ ফলত তেওঁলোকে পানী বিচাৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।